হেল্ল' নমস্কাৰ কমৰূপ চিন্তু লগতে কুলুম্বাই কাৰডম গুড মৰ্ণিং জাষ্ট ফিল্ডৰ পৰা আহিছোঁগৈ ৰানিং অলপ কৰিলোঁ গৰমতে আছে হেডবিনটো খোলাকৈ নাই এনেকৈ ৰানিং কৰি পেলাই আহিছোঁগৈ লগতে দুটামানে দুই তিনিটামানে মেছেজ কৰিছিলে যেন দাদা আপুনি বৰ্তমানলৈকে কি কি বস্তু কিনিলে বুলি লগতে অসম পুলিচৰ লগত অসম পুলিচৰ ট্ৰেইনিঙৰ কাৰণে কি কি আমি বস্তু লৈ যাব লাগিব অলপ কৈ দিব নেকি বুলি প্ৰথমতে ভিডিঅ'টো আৰম্ভণিতে কৈ দিছোঁ যেন মই এইটো কোৱা নাই যে আপোনালোকে যিমানখিনি মই ক'ম এইবিলাক আপোনালোকে কিনি লৈ যাব লাগে এইটো মই কোৱা নাই যিমানখিনি আপোনাৰ লা মানে ভাবিছে এইবিলাক মোৰ প্ৰয়োজন হ'ব এইবিলাক কিনিব আৰু যাৰ যোনটো ভাবিছে প্ৰয়োজন নহয় নিকিনিলেও হ'ব মই যিমানখিনি বস্তু দেখাম এইবিলাকেই আপোনালোকে কিনিব লাগে এইটো নহয় আপোনালোকৰ অলৰেডি এখন লিষ্ট দিয়া আছে আৰু যোনটো যোৱা বছৰ অসম পুলিচৰ যোনটো ট্ৰেইনিং কিট এনেকুৱা এখন আছিল অফিচিয়েল নটিচ এইটো মই দেখুৱাই দিম তাতে তেওঁলোকে কি কি বিচাৰিছে মই ইম্পৰ্টেণ্টকেইটাই ক'ম বাকী আপোনালোকে নিজৰ ট্ৰেইনিং চেণ্টাৰ গৈ পিনিও কিনিব পাৰিব মই বৰ্তমানলৈকে কি কি কিনি লৈ অলপ দেখাই দিছোঁ প্ৰথমতে এটা এইটো কিবা হয় বটল এই ষ্টীলৰ বটল হয় গৰম পানীৰ কাৰণে এইটো লৈছোঁ লগতে এইটো এটা সৰু আপোনালোকে দেখিছে এইটো হৈছে টৰ্চ টৰ্চ লাইট কিনিছোঁ কাৰণটো হৈছে যেন জনামতে যেতিয়া ট্ৰেইনিং আমি আমাৰ চলি থাকিব তেতিয়া মোবাইলটো বহুত কমকৈ ইউজ কৰিব দিয়ে এইটো কাৰণে ৰাতি অলপ কেতিয়াবা মানে লেট্ৰিন বাথৰুম যাবৰ কাৰণে এটা টৰ্চ প্ৰয়োজন হ'ব বৰ্তমান মই যিহেতু ভিডিঅ' বনাইছোঁ ৰাতি ভিডিঅ' বনোৱা নাই কিন্তু হ'লেও মোৰ ৰুমটো অলপ আণ্ডাৰ পৰে এইটো কাৰণে লাইটটো জ্বলাই লৈছোঁ এইটো হিচাপে কিনি দিলোঁ টৰ্চ লাইট এইবিলাক যিমানখিনি আছে বস্তু এইবিলাকৰ লিংক ডিছক্ৰিপশ্যনত আছে গৈ পিনি যদি চেক আউট কৰিব পাৰি পাৰিবখিনি যদি হৈছে কিনিম বুলি তাৰপিছতে এইটো এখন হোৱাইট টি চাৰ্ট এইখন মই ফটো দিছিলোঁ ইনষ্টাগ্ৰামতে হোৱাইট টি চাৰ্টটো প্ৰয়োজন হ'ব এনেকুৱা এখন কিনি ল'লোঁ বেছি লোৱা নাই এইটো এইটো মাত্ৰ দুশ বিছ টকা ত্ৰিছ টকা লৈছিলে অনলাইন কিনা হয় তাৰপিছতে আপোনালোকক তাৰপিছতে কিনিলোঁ এইটো হৈছে ডি এম এ শ্বুজ মাত্ৰ মই এযোৰ কিনিছোঁ কিন্তু যদি আপোনালোকৰ এ বি ইউ বি হয় তেওঁলোকে হয়তো এযোৰত এযোৰটো কমেই হ'ব প্ৰায় তেওঁলোকে দুযোৰ ল'ব দুইযোৰ ল'বলগীয়া হ'ব যিহেতু সদায় কিবা ক'ত লেতেৰা হ'ব নাই লগতে এইটো বহুত অস্তাত কিনিছিলোঁ প্ৰায় পাঁচশ বিছ টকা ত্ৰিছ টকা লৈছিলে অনলাইন কিনা হয় সেইটো এতিয়া ডি এম এুজ অৰ্ডাৰ কৰিছোঁ তাৰপিছতে মই যিমানখিনি বস্তু অৰ্ডাৰ কৰিছোঁ এইবিলাক দেখুৱাই দিম লগতে লিষ্ট তেওঁলোকে লিষ্টত কি কি দিয়া আছে এইটো এইটো মই দেখুৱাই দিম তাৰপিছতে মই এইখন মই লৈছোঁ এই লৈছে আপোনালোকৰ গেঞ্জি হোৱাইট গেঞ্জী মই বৰ্তমানলৈকে মই তিনিযোৰ লৈছোঁ তিনিটা আছে এতিয়াতে এইটো দেখিব এইটো মই এইবিলাক লিংক ডিছক্ৰিপশ্যনত গৈ পিনি কিনি চাব পাৰিব এইটো মই তিনিটা ল'লোঁ জনামতে অলপ বেছিয়ে লাগিব কিন্তু মই তিনিটাই বৰ্তমান লৈছোঁ অলপ তাত পিছত কিনিমগৈ তাৰপিছতে এটা এখন এইটো হৈছে কিবা আৰু গৰম টুপি কেপ এইটো বহুত ভাল একদম সৰু হৈ যায় কিন্তু পিন্ধিলে একদম ভৰম লাগে এইটো আপোনালোকে দেখিব এইটো এখন ল'লোঁ তাৰপিছতে এইখন এইটো লৈছোঁ এইটো বেছি ল'ম এইটো মাত্ৰ চল্লিছ টকা লৈছে এইটো ঠাণ্ডাৰ কাৰণে লৈ ল'লোঁ তাৰপিছতে আপোনালোকৰ দেখিব এইখনতো মই আপোনালোকৰ ভিডিঅ' ভিডিঅ' দেখিছে সেইটো হৈছে আপোনালোকৰ এটা ট্ৰলী বেগ ধুনীয়া আছে আৰু বহুতে হয়তো মোৰ লিংকৰ পৰা কিনিছিলোঁ এইটো থ্ৰলি বেগ এটা লৈছোঁ থ্ৰলি বেগটো প্ৰয়োজন হ'ব বিশেষকৈ তাৰপিছতে আপোনালোকৰ দেখিব ইয়াতে আছে আপোনালোকৰ এটা কেটলি গৰম পানীৰ কাৰণে মই এইটো লৈ লৈছোঁ বহুতে কৈছেনে এইটো কেৰিং অৱস্থাত ইউজ কৰিব নিদিব বুলি চাই লওঁ কি হ'ব ইউজ কৰিব দিলে ইউজ কৰিম ইউজ কৰি নিদিলে পেলাই দিম মানে ক'ৰবাত থৈ দিম আৰু তাৰপিছতে ল'লোঁ এখন অঁ এযোৰ এখন নহয় এযোৰ লৈছোঁ এইটো পিটি চুজ বুলি হয়তো কোৱা কোৱা হয় অলপ দামটো কিবাটো ল'লোঁ দাম মোৰ দুযোৰ লৈছোঁ এইটো এযোৰ শুকাইটো শুকাই থোৱা আছে আৰু লগতে মই দুটা বস্তু এতিয়া দেখুওৱা নাই এইটো হৈছে শ'লডল শ'ল্ড'লটো মই লৈছোঁ কিন্তু এইটো বাহিৰৰ আছে মানে আজি অলপ ধুলো নাই সেইটো কাৰণে বৰ্তমানলৈকে কিবা হোৱা নাই শুকাই যোৱা নাই সেইটো কাৰণে মই মই ভিডিঅ'ত দেখুৱাই দি দেখুৱাই দিব নোৱাৰিম লগতে দুই তিনিটা বস্তু এতিয়া মোৰ অৰ্ডাৰ কৰা আছে বৰ্তমানলৈকে আহি পোৱাগৈ নাই এইটো হৈছে থা ষ্টিল থালি মই আৰু লগতে গ্লাছ এইবিলাক মোৰ অৰ্ডাৰ কৰা আছে স্কোন পেকেজ সেইবিলাক মই অৰ্ডাৰ কৰি থৈ আছে লগত এইখন জেকেট এখন লৈছোঁ এইখন এচি আপোনালোকে দেখিব জাকেট লৈছোঁ বাকী এইবিলাকে বস্তু লৈছোঁ মই বৰ্তমানলৈকে এইটো ভিডিঅ' নিদিয়াৰ কাৰণটো বহুতে কৈছে দাদা আপুনি এতিয়ালৈকে ইয়াৰ বিষয়ে কাইলৈ ভিডিঅ' নিদিয়ে বুলি ত' ভিডিঅ' নিদিয়াৰ কাৰণটো এনেকুৱা হয় বৰ্তমানলৈকে আমাৰ এপইণ্টমেণ্টটো কেতিয়া দিয়া হ'বগৈ এইটো কনফাৰ্ম হোৱা নাই আৰু কিছুমান তথ্য অনুসৰি যেন এই মাহতো আমাৰ হয়তো এপইণ্টমেণ্ট অহাটো চাঞ্চটো অলপ কম যেন লাগিছে কাৰণ কি হয় মই ইয়াত ক'ব বিচৰা নাই জানো কিন্তু কাৰণটো মই ইয়াত মই নকওঁ কাৰণ এনেকুৱা হৈছে বহুতখিনিয়ে ভিডিঅ'টো বনালে আমুক কৰিম তামুক কৰিম এনেকুৱা কৰি থাকে সেইটো কাৰণে আৰু লগতে এইটো এইবিলাক অফিচিয়েল ন'টিফিকেশ্যনত মানে ক'ব অলপ অসুবিধাও হয় বহুতকেইটা কাৰণ বৰ্তমান সৃষ্টি হৈছে আমাৰ অসম পুলিচৰ কাৰণে এ ভি ইউ বি যিমানখিনি ভেকেঞ্চ ভেখেঞ্চ আছে এইবিলাকৰ কাৰণে অলপ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে তেওঁলোকে এইটো কাৰণে বৰ্তমানলৈকে আমাৰ ৰিজাল্টটো অহাগৈ নাই চি এম চাই কৈছিলে যেন এই মাহতে দিম বুলি কিন্তু এই মাহত দিয়াটো অলপ মোৰ মতে টান যেন লাগিছে প্ৰথমটো কাৰণ হৈছে যেন আপোনালোকৰ বৰ্তমান চি এম ছাৰে পোন্ধৰ তাৰিখে যাব লণ্ডনলৈ আৰু তেওঁ ঘূৰি আহিবগৈ প্ৰায় সোতৰনে ঊনৈছ তাৰিখত হয়তো ঘূৰি আহিবগৈ তাৰপিছতে অহা কাইলৈ অহা কাইলৈ হৈছে তেৰ ছেপ্টেম্বৰ অৰ্থ চৰি তেৰ নৱেম নৱেম্বৰ অহা কাইলৈ দিয়া দিয়া হ'বগৈ জি টি পি জি টি তেওঁলোক মানে যোনটো গ্ৰেজুৱেট টিচাৰসকলৰ এপইণ্টমেণ্ট দিয়া হ'ব তেওঁলোকৰ দিয়াৰ পিছত আমাৰ দিম বুলি কৈছিলে কিন্তু বৰ্তমানলৈকে আমাৰ এনেকৈ একো একো ন'টিছ অ'টিছ ন'টিছ দিয়াও নাই অফিচিয়েল ডেটো ঘোষণা কৰা নাই আৰু কাৰণকেইটা জানে আপোনালোকে কিয় কাৰণে ডেটটো ঘোষণা হোৱা নাই অলৰেডি যিমানখিনি ভেকেঞ্চি ভেকেঞ্চি আছে দিবলগীয়া যাৰ একো খেলি মেলি নাই তেওঁলোকৰ ডেট ঘোষণা কৰিছে লগৰ লগ এপইণ্টমেণ্ট দিছে কিন্তু অসম পুলিচৰ এতিয়ালৈকে দিয়াগৈ নাই মন বেয়া লাগে মিছা নহওঁ মই অলপ মানে আমাৰতো একো খেলি মেলি নাই আমাৰ নামচাম ঘাটিব নোৱাৰে কেনচেল কৰিব নোৱাৰে এইটো জানো কিন্তু বহুত দিন হৈ গ'ল এতিয়া প্ৰায় একমাহ দহ বাৰ দিন হ'ব একমাহ বেছিয়ে হ'ব ওলাইছে ৰিজাল্টটো দিয়াটো অফিচিয়েল নটিফিকেশ্যন আহিলে আপোনালোকক জনাই দিম যেন কেতিয়া দিয়া হ'ব কিন্তু বৰ্তমানলৈকে এনেকুৱা কনফাৰ্ম হোৱা নাই কেতিয়া দিয়া হ'বগৈ লগত তেতিয়া এখন ন'টিছ দেখাই দিছোঁ যেন তেওঁলোকে কি কি এবাৰ বস্তু আনিব কৈছে সেইখন হৈছে নটিফিকেশ্যন এইটো যেতিয়া জইনিং আছাম পুলিচৰ হৈছিলে যোৱা যোৱাবাৰ তাৰ হয় মোৰ ভাই দাদাজনে দাদাই এইটো মোক চেণ্ড কৰি দিছিলে তেওঁ তাতে ট্ৰেইনিং কৰিছিলে ডেৰগাঁৱতে তাতে তেওঁলোকে কি শিলিকা আছে সকলোখিনিয়ে মই ইয়াত দেখাই দিছোঁ তেওঁলোকে প্ৰথমে কৈছে যেন হোৱাইট বেডশ্বীট দুখন লাগিব বুলি কৈছে লগতে পিল' উইথ কভাৰ এইটো হৈছে আপোনালোকৰ এইটো বগা হ'ব লাগে বুলি কৈছে লগতে ব্লেংকেট ব্লু কালাৰ তেওঁলোকেতো হৈছে লগতে আঠুৱা দিয়া আছে হলডল হলডলটো বহুতে হয়তো কিনিলে অলৰেডি হলডলৰ লিংক ডিছক্ৰিপশ্যন আছে গৈ পেলাই চাব পাৰিব লগতে স্ক্ৰীণ দেখিব হলডলটো দেখিবলৈ কেনেকুৱা হয় হলডল লগতে প্লাষ্টিক বাকেট বুলি লিখা আছে যোনটো মানে বাল্টিং প্লাষ্টিকৰ এটা বাল্টিং লৈ যাব লাগে ভাগে ইয়াতে এটা এটা লাগিব বুলি লিখা আছে লগতে আপোনালোকৰ লিখা আছে ষ্টীল মগ মগ বুলি কয় মাক ষ্টীল এটা লাগিব মগ এটা লাগিব মগ ষ্টীলৰ এটা লাগিব লগতে যদি পাৰে প্লাষ্টিকৰ এটা মগা দি মোক তেওঁলোকে লিখা আছে লগতে আপোনালোকৰ হোৱাইট টি চাৰ্ট মই যোনটো আপোনালোকক দেখুৱাই দিলোঁ হোৱাইট টি চাৰ্টটো তেওঁলোকে লিখা আছে যদি আপোনালোকৰ বস্তুটো কিনিব ইচ্ছা আছে যিমানখিনি মই দেখুৱাই দিলোঁ ইয়াতে আপোনালোকে দেখিব মোৰ চেনেলটোত গৈ পিনি ইয়াতে ষ্ট'ৰ বুলি অপশ্যন এটা আছে ইয়াতে আপোনালোকে দেখিব যোনটো ট্ৰেইনিং ট্ৰেইনিং বুলি লিখা আছে পুলিচ ট্ৰেইনিং এই ইয়াতে ক্লিক কৰিব সকলোখিনি আপোনালোকৰ যিমানখিনি প্ৰয়োজন বস্তু আছে বেগ লগতে শ'লডল লগতে কেটলি চুৱেটাৰ ট্ৰলী বেগ আপ্লাক ডি এম এ শ্বুজ সকলোখিনি মই ডিছক্ৰিপশ্যনত দিয়া আছে লিংক গৈ পিনি চেক আপ কৰি পিনি কিনিব পাৰিব মই কিছুমানৰ নাম ইয়াত কোৱা নাই কাৰণ যেন তাক কিছুমানৰ প্ৰয়োজন নহয়গৈ বুলি কৈছে সেইটো কাৰণে মই ইয়াত কিছুমান কোৱা নাই লগতে তেওঁলোকে লিখা আছে যেন থালি ভাত খাবৰ কাৰণে থালি এডাল আনিব কৈছে ষ্টিলৰ তাৰ তাৰপিছতে ৰাইচ স্পুন মানে চামুচ এটা তেওঁলোকে কৈছে হোৱাইট টি চাৰ্টটো মই ক'লোঁ হোৱাইট হাফ পেণ্ট মেল ফিমেল দুটা দুটাই লাগিব দুখন তেওঁলোকে কৈছে কোৱা হৈছে দুখনকৈ আনিব কৈছে লগতে আপোনালোকৰ হোৱাইট কভাৰ শ্বু হোৱাইট শ্বুজ হোৱাইট কেনভাছ শ্বুজ যোনটো পি টি শ্বুচ এনেকুৱাহে এনেকুৱা এটা পাহে মানে এনেকুৱা এনেকুৱা এটা আহে বালাৰো আহে কেনভাছৰ এটা আহে আপোনালোকে চাব পাৰিব এইটো এইটো বৰ্তমানলৈকে মই অৰ্ডাৰ কৰা নাই বৰ্তমানলৈকে লগতে হোৱাইট শ্লিপছ বেষ্ট যোনটো মই গেঞ্জিটো দেখাই দেখাই দিছিলোঁ এইখন তেওঁলোকে লিখা আছে দুখন আনিব কৈছে লগতে হোৱাইট শ্বক্স হোৱাইট কালাৰৰ মোজা তাৰপিছতে ৰেড কেন ৰেড কেনভাছ শ্বুচ এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব এনেকুৱা এইটো ব্যৱহাৰ কৰিব পাৰিব আৰু আপোনালোকৰ বল পেন আনিব কৈছে কলম তাৰপিছতে এক্সট্ৰাকৈ এখন বুক আনিব কৈছে অঁ কিবা বহী প্ৰায় পাঁচখনমান আনিব কৈছে তেওঁলোকে লগতে আপোনালোকৰ তেওঁলোকে কোৱা অনুসৰি এইটো প্ৰায় তেওঁলোকৰ পইচা বস্তুটো সকলোখিনি কিনিলে প্ৰায় দহ হাজাৰমান যাবগৈ বুলি তেওঁলোকে লিখা আছে তো এইবিলাকে আছে আৰু মই ইয়াতে কিছুমান বস্তু মই বৰ্তমানলৈকে ময়ো অৰ্ডাৰ কৰা নাই এইটো হৈছে হোৱাইট বেডশ্বীটটো মই তেওঁলোকে কিনা নাই লগতে হোৱাইট পিলৰ কভাৰটো মই তেওঁলোকে কিনা নাই পৃথিৱীত কিনিলোঁ পিলটো কিনিলোঁ কিন্তু কভাৰটো মই বৰ্তমানলৈকে লোৱা নাই বাকী এইবিলাকেই আছে স্ক্ৰীণত আপোনালোকে দেখিছে কি কি বস্তু লাগে তো ইমান কি আছিলে মনতো ইমান ভাল লগা নাই মিছা নকওঁ এইটো কাৰণে মই ইমান এনেকৈ কৈছোঁ যিহেতু বস্তুটো সকলোৱে কিনিব পাৰিব কিন্তু এপইণ্টমেণ্টটো কি হ'ব কি হোৱা নাই ভালকৈ গম পোৱা নাই যদি কিবা এটা মই যদি ইয়াত পাহৰিছোঁ ক'বলগীয়া আপোনালোকে নিশ্চয় কমেণ্ট বক্সত জনাব নাপাহৰিব এইটো আছিলে বৰ্তমানলৈকে মই ইমানখিনি বস্তু লোৱা নাই যেতিয়া মই ফুল বস্তু কিনিম তেতিয়া ভালকৈ ভিডিঅ' দি দিম এতিয়া যি যি আপোনালোকৰ বস্তু লাগে মই যি যিমানখিনি ক'লোঁ এইবিলাকৰ নাম আপোনালোকে মাৰিব ফ্লিপকাৰ্টত পাব বা অফলাইনো পাব যেনেকৈ পাৰে যে য'ত আপোনালোকৰ দাম কম যেন লাগিছে এনেকৈ বস্তু ল'ব পাৰিব আৰু যদিহে আপোনালোকৰ বস্তুকেইটা লাগে লিংক ডিছক্ৰিপশ্যন আছে গৈ পিনি চেকআউট কৰি পিনে কিনিলে কিনিব পাৰিব